যিসকলে কম বাজেটৰ বাবে নিজৰ এটা ব্যৱসায় ষ্টাৰ্ট কৰিব পৰা নাই, ব্যৱসায় কৰিব পাৰি থকা নাই, এতিয়া আমাৰ ইয়াতে আমি আপোনাক EMIত মেচিন দি পেলাই ধুনীয়া কৰি কিনে আপোনালোকৰ নিজৰ এটা সপোন পূৰা কৰিবৰ বাবে চেষ্টা কৰি আছোঁ। সৰু ব্যৱসায় লাভজনক ব্যৱসায় হ'ব। এইটো দি কিনে আপোনাৰ কুৰকুৰেটো বনোৱা হয়। কুৰকুৰেটো বনোৱাৰ পিছত ফ্ৰাই কৰিব, ফ্ৰাই কৰাৰ কাৰণে আপোনাৰ এইটো মেচিন থাকিব। এই মেচিনটোৱে আপোনাক পাৰ আৱাৰ্ছত 50ৰ পৰা 60 কেজি আপুনি কুৰকুৰি বনাব পাৰিব। মাহেকত আপুনি আৰামছে 50ৰ পৰা 60-70 হাজাৰ আপোনালোকে উলিয়াব পাৰিব। মোৰ ভিডিঅ' চাই আহে ডিছকাউণ্ট হ'ব নহয়? হৈ যাব। আমি চানিদাৰ ভিডিঅ' চাই আহিছোঁ, তেন্তে আমি 25% ডিছকাউণ্টত মেচিন দি দিম। ঘৰতে বহি ব্যৱসায় আৰম্ভ কৰিম বুলি ভাবিছে নেকি? যদি আপোনালোকে ঘৰতে বহি এটা ব্যৱসায় আৰম্ভ কৰিম বুলি ভাবিছে, আপুনিও কৰিবলৈ পাৰিব। আমাৰ অসমত বহুতো নিবনুৱা যুৱক যুৱতী আছে। বহুতে ভাবি থাকে যে এটা ব্যৱসায় কৰিম, কিন্তু বহুতে ভাবি থাকে যে মোৰ হাতত উপযুক্ত পৰিমাণৰ ধন নাই, মই কেনেকৈ ব্যৱসায় কৰিম। এতিয়াৰ পৰা চিন্তা নাই, টকা পইচা আপোনালোকৰ হাতত নাথাকিলেও আপোনালোকে ব্যৱসায় আৰম্ভ কৰিবলৈ পাৰিব। বৰ্তমান মই আছোঁ গুৱাহাটীৰ মা কামাখ্যা মিছনাৰীত, আৰু মা কামাখ্যা মিছনাৰীৰ মেম আছে। নমস্কাৰ হাসনাৰা। নমস্কাৰ। তোমাক স্বাগতম জনাইছোঁ আমাৰ চেনেললৈ। আজি কি মেচিন দেখাবলৈ গৈ আছে? আজি মই দেখাবলৈ গৈছোঁ কুৰকুৰে কেনেকৈ বনায় আৰু কুৰকুৰে বনোৱা মেচিনটো কোনটো আপোনালোকেতো নাজানে, মই আজি তাকে দেখাবলৈ আহিছোঁ। এই ব্যৱসায়টো ঘৰৰ পৰাই বহি আৰম্ভ কৰিব পাৰিবনে? হয় হয়, নিশ্চয়। আপুনি ঘৰত বহি কিনে এইটো ব্যৱসায় আৰম্ভ কৰিব পাৰিব। আপোনাৰ ঘৰত পুৰুষ মহিলা যোন আছে সকলোৱে এইটো মেচিন চলাই কিনে ধুনীয়াকৈ মাহত 50ৰ পৰা 60 হাজাৰ টকা ইনকাম কৰিব পাৰিব। আৰু আমাৰ অসমত বহুতো নিবনুৱা যুৱক যুৱতী আছে, আনএমপ্লয়েড বহুত আছে, সেইসকলে পাৰিবনে নোৱাৰে? হয়, সকলোৱে পাৰিব। অকল কুৰকুৰে মেচিন বুলি নহয়, আমাৰ ইয়াতে আপোনাৰ 100+ অফ মেচিন আছে। ফুডৰ ওপৰত আছে, ডিছপ'জেল ওপৰত আছে, বায়' প্লান্ট আছে, আৰু প্লান্ট আছে। আমাৰ গোটেইখিনি মেচিন আছে। আপোনালোকে আহি পেলাই চাব পাৰিব, আৰু যোনটো আপোনালোকে নিজৰ বিজনেছ ষ্টাৰ্ট কৰিব বিচাৰে চাই পেলাই আপোনালোকে কৰিব পাৰিব। বহুতৰ হাতত উপযুক্ত পৰিমাণৰ ধন নাথাকিব পাৰে। বহুতে ভাবি আছে যে মোৰ হাতত ধন নাই, টকা নাই, মই কেনেকৈ ব্যৱসায় কৰিম। সেই টকা নথকাসকলৰ বাবে ব্যৱসায়টো হয় নে নহয়, বা তেখেতসকলে ব্যৱসায় কৰিব পাৰিবনে নোৱাৰে? হয় হয়, আমাৰ মা কামাখ্যা মেচিনাৰী এইটো সহযোগ সকলোৰে বাবে লৈ আহিছে। যিসকলে কম বাজেটৰ বাবে নিজৰ এটা ব্যৱসায় ষ্টাৰ্ট কৰিব পৰা নাই, ব্যৱসায় কৰিব পাৰি থকা নাই, এতিয়া আমাৰ ইয়াতে আমি আপোনাক EMIত মেচিন দি পেলাই ধুনীয়া কৰি কিনে আপোনালোকৰ নিজৰ এটা সপোন পূৰা কৰিবৰ বাবে চেষ্টা কৰি আছোঁ। হাতত যদি টকা নাই তেতিয়াও আপোনালোকে ব্যৱসায় কৰিব পাৰিব। তেখেতসকলে আপোনালোকক EMI অৰ্থাৎ লোনৰ সুবিধাও কৰি দিব। এইটো হৈ গ'ল আমাৰ কুৰকুৰে বনোৱা মিনি ছেটআপ হৈ গ'ল আপোনাৰ। হয়, এইটো দি কিনে আপোনাৰ কুৰকুৰেটো বনোৱা হয়, এইটো মেচিন দি কিনে। হয়, এইটো মেচিন দি কিনে আপোনাৰ কুৰকুৰেটো বনোৱাৰ পিছত যোনটো আপোনাৰ ফ্ৰাই কৰিব, ফ্ৰাই কৰাৰ কাৰণে আপোনাৰ এইটো মেচিন থাকিব। তাৰপিছত আপোনাৰ মছলা কোটিং বুলি কিনে এটা মিক্সাৰ আহে, সেইটো আপোনাৰ এতিয়া এভেইলেবল নাই বাৰু। আৰু এইটো আপোনাৰ এণ্ডিঙত আপুনি কুৰকুৰেটো বনোৱাৰ পিছত পেক কৰিব লাগিব। পেক কৰাৰ কাৰণে এইটো আপোনাৰ মেনুৱেল বেনচিলাৰ মেচিন হয়। বেনচিলাৰ মানে পেকেজিং পেক কৰা হ'ব। হয়, ওকে। আৰু এইটো মেচিন দি কিনে আপুনি ধুনীয়া কৰি কিনে কুৰকুৰে বনাব পাৰিব। আমাৰ ইয়াতে অকল এইটো আপোনাৰ সৰু ছেটআপ হয়, মিনি ছেটআপ। আপোনাৰ যদি বিচাৰে আপোনালোকে, তে আমাৰ ডাঙৰ ছেটআপো আছে। আমাৰ ডাঙৰ ছেটআপ, তাতে আপোনাৰ 6টামান মেচিন আহিব। এটা আপোনাৰ বেটছ মিক্সাৰ আহিব, এটা আপোনাৰ ফ্ৰায়াৰ আহিব, এটা আপোনাৰ কুৰকুৰে এক্সট্ৰুডাৰ আহিব, এটা আপোনাৰ কম্প্ৰেছাৰ আহিব, লগত আপোনাৰ ফুল্লি অট'মেটিক পাউচ পেকিং মেচিন আহিব। তাৰপিছত আপোনাৰ কটিং পেন এটা আহিব। গোটেইখিনি দি কিনে আপুনি ধুনীয়া কৰি কিনে নিজৰ এটা বিজনেছ ষ্টাৰ্ট কৰিব পাৰিব। মানে তুমি এইটো ক'বই বিচাৰিছা, যদি কাৰোবাৰ হাতত টকা পইচা কম আছে, যদি ভাবিছে যে ব্যৱসায়টো সৰুকে কৰোঁ বুলি, তেনেহ'লে 4টা মেচিন লৈ সৰুকে ব্যৱসায়টো আৰম্ভ কৰিব পাৰিব। সৰু ব্যৱসায় লাভজনক ব্যৱসায় হ'ব। লাভজনক ব্যৱসায় হ'ব, মানে এটা ভাল কথা কৈছে, সৰু ব্যৱসায় লাভজনক ব্যৱসায়। আৰু যদি কোনোবাই যদি ভাবিছে যে মই ডাঙৰকে ব্যৱসায়টো আৰম্ভ কৰিম, ডাঙৰ ছেটআপ কৰি পেলাই, তেনেহ'লে 6টা মেচিন লৈ ডাঙৰকেও ব্যৱসায়টো ষ্টাৰ্ট কৰিবলৈ পাৰিব। আপুনি যদি বিচাৰে ডাঙৰকে কৰিম, ডাঙৰকে কৰিব পাৰিব। আপোনালোকে যদি বিচাৰে নাই মই সৰুকে কৰিব বিচাৰে, আপুনি সৰুকেও কৰিব পাৰিব। এই মেচিনটোৱে আপোনাক পাৰ আৱাৰ্ছত আপোনাৰ 50ৰ পৰা 60 কেজি আপুনি কুৰকুৰি বনাব পাৰিব। 50ৰ পৰা 60 কেজি? হয়, আপুনি যেনেকৈ বনাব বিচাৰে আৰু ধৰক আপোনাৰ কুৰকুৰে বনাব পাৰিব। যোনটো আপোনাৰ কুৰকুৰে পাফাৰ আছে, পাফাৰ বনাব পাৰিব। তাৰপিছত আপোনাৰ 2 yummy বুলি চিপছ আহে, গোটেইখিনি আপুনি। আৰু লগত আৰু এটা কথা, আপোনালোকে যদি বিচাৰে নিজা ব্ৰেণ্ড খুলিবৰ কাৰণে, আপোনালোকে নিজা ব্ৰেণ্ড খুলি পেলাই আপোনালোকে কুৰকুৰি চেল কৰিব পাৰিব, ব্ৰেণ্ডটো বনাব পাৰিব। হয়, এই মেচিনটো দেখিছে টোটেল 4টা ছেটআপ আছে, এটা মেচিন বৰ্তমান নাই। এই যদি সৰু ছেটআপটোত আপোনালোকে ব্যৱসায়টো আৰম্ভ কৰোঁ বুলি ভাবিছে, ঘণ্টাত প্ৰডাকশ্যন হ'ব 50ৰ পৰা 60 কেজি পৰ্যন্ত কুৰকুৰি উলিয়াবলৈ পাৰিব। আৰু যদি তেখেতে নিজে ব্ৰেণ্ডত খোলোঁ বুলি ভাবিছে, ব্ৰেণ্ডতো খুলিবলৈ পাৰিব। লগতে আমাৰ এই মেচিনটোৰ সৈতে আপুনি 15টা ডাই ফ্ৰী পাব। আপোনাৰ তাতে ধুনীয়া কৰি কিনে আপুনি কেনেকৈ শ্বেপত বিচাৰে, কি বিচাৰে, গোটেইখিনি আপুনি সেই শ্বেপৰ জৰিয়তে কুৰকুৰি বনাব পাৰিব, কুৰকুৰি বনাবলৈ পাৰিব। ওকে, এতিয়া যদি তেখেতে মাৰ্কেটিং ভালকৈ কৰে, প্ৰডাকশ্যনটোতো হ'বই, মেচিন বস্তু হ'বই, মাৰ্কেটিং যদি ভালকৈ কৰে, মাহেকত
এষ্টিমেটেড এটা কোৱা কিমান মান হয় টকা উপাৰ্জন মাহেকত আপুনি আৰামছে 50ৰ পৰা 60-70 হাজাৰ আপোনালোকে উলিয়াব পাৰিব 50ৰ পৰা 60,000 ওকে 50ৰ পৰা 60,000 টকা উপাৰ্জন কৰিবলৈ পাৰিব যদি মাৰ্কেটিংটো আপোনালোকে ভালকে কৰে তেনেহলে 50ৰ পৰা 60,000 টকা উপাৰ্জন হৈ যাব মেচিনটোৰ গ্যাৰান্টি ওয়াৰেন্টিৰ বিষয়ে আমি জানো হয় আমাৰ মেচিনৰ আপোনাৰ 1 ইয়াৰ ওয়াৰেন্টি থাকিব 5 বছৰ আপোনাৰ সাৰ্ভিসিং ফ্ৰী থাকিব আমাৰ এটা অকল ফুডৰ ওপৰত বুলি নহয় আমাৰ ডিসপোজেলৰ ওপৰত আছে বায়ো প্লান আৰ প্লান সকলোৰ ওপৰত আছে 100 প্লাস অফ মেচিন আছে ওকে আপোনালোকে সোনকালে আহক আহি পেলে আমাৰ ইয়াৰে পৰা আপোনালোকে নিজা যোনটো বিচাৰে আপুনি হেনেকে আপুনি মেচিন লৈ যাব আৰু যদি মোৰ ভিডিও চাই আহে ডিসকাউন্ট হ'ব নহয় হৈ যাব সানিৰ ভিডিও চাই পেলে আহে যদি আমাক আমি সানিৰ ভিডিও চাই আহিছো তেন্তে আমি 25% ডিসকাউন্টত মেচিন দি দিম ওকে বৰ্তমান তেখেতে 20% ডিসকাউন্ট দি আছে যদি আপোনালোকে মোৰ ভিডিও চাই আহে যদি কয় যে সানিৰ ভিডিও চাই আহিছো তেনেহলে 25% ডিসকাউন্ট পাই যাব এই মেচিনত আৰু মই প্ৰথমতে এটা কথা কৈছিলো আমাৰ অসমত নিবনুৱা বহুত যুৱক যুৱতী আছে সকলোৰে হাতত উপযুক্ত পৰিমাণৰ টকা নাথাকিবও পাৰে সেই সকলক যে আপোনালোকে ইএমআই প্ৰভাইড কৰিম বুলি ক'লে প্ৰসেছটো কেনেকুৱা হ'ব প্ৰসেছটো সিম্পল থাকিব আপোনালোকৰ নিয়াৰ বাই বেংক ব্ৰাঞ্চ য'ত আছে তাতে গৈ পেলে আপুনি তাতে কথা পাতিব কথা পতাৰ পিছত হিয়তে আপোনাক লোনটো এপ্ৰুভ কৰি দিব তাৰে বাবে এখন বেংক কোটেশন বা বেংক প্ৰজেক্ট ৰিপৰ্ট থাকিব সেইখন আমি ৰেডি কৰি দিম সেইখন লৈ পেলে আপুনি বেংকত এপ্লাই কৰিব পাৰিব লোনটো এপ্ৰুভ হোৱাৰ পিছত আপুনি আমাৰ ইয়াৰে পৰা মেচিন লব পাৰিব 25% ডাউন পেমেন্ট আমাক দিলে হল 75% আপোনালোকৰ ইএমআই হৈ যাব ওকে ট্ৰান্সপৰ্টিং সিস্টেমটো কেনেকুৱা হ'ব হয় ট্ৰান্সপৰ্টিংটো অল ওভাৰ ইণ্ডিয়া হৈ যাব আপাৰ আসাম লোৱাৰ আসাম বুলি কথা নাই অল ওভাৰ ইণ্ডিয়াত হৈ যাব স্ক্ৰিনত যোনটো নাম্বাৰ আছে সেই নাম্বাৰত আমাক কল কৰিব যোগাযোগ কৰিব যদি কিবা বুজিব বিচাৰে কিবা জানিব বিচাৰে গুটেখিনি আমি আপোনাক কৈ দিম সম্পূৰ্ণ গাইড কৰি দিম ওকে সম্পূৰ্ণ তেখেতসকলে গাইড কৰিব মেচিনটো লোৱাৰ আগত এবাৰ আপোনালোকে গুৱাহাটী বৰাগাঁৱত থকা মা কামাখ্যা মেচিনাৰী ভিজিট কৰক মেচিনটো নিজে চাওক চাই তেখেতসকলে দেখাব সকলোখিনি যে মেচিনটো কেনেকৈ চলোৱা হয় বা কেনেকৈ প্ৰডাকশ্যন কৰা হয় সকলোখিনি শিকাই দিব মেচিন যদি পছন্দ হৈছে লৈ গৈ ব্যৱসায় আৰম্ভ কৰিবলৈ পাৰিব লগতে ট্ৰান্সপৰ্টিঙৰ সুবিধাও আছে স্ক্ৰিনত ফোন নাম্বাৰ দিয়া হৈছে এতিয়াই যোগাযোগ কৰি আপোনালোকে মেচিন লৈ যাওক 25% আপোনালোকে ডিসকাউন্টত লৈ যাবলৈ পাৰিব তো আজিৰ ভিডিওটো দেখিনি আছিলে যদি ভিডিওটো চাই ভাল লাগিছে লাইক শেয়াৰ সকলোখিনি কৰিব ধন্যবাদ